গায়ত্ৰীজ কিচেনলৈ স্বাগতম জনাইছোঁ। আজি মই এবিধ থলুৱা শাকেৰে মাছৰ টেঙা আঞ্জা বনাইছোঁ। আহকচোন কিনো থলুৱা শাকেৰে মই মাছৰ টেঙা বনাইছোঁ আপোনালোকেও চাব। এইখিনি চেংমৰা, ইয়াক ঠাই বিশেষে বেলেগ বেলেগ নামেৰে কয়। কিছুমানে কাটা কচু বুলি কয়, কিছুমানে পাহাৰীয়া কচু বুলিও কয়। ইয়াৰ মাছটো, ঠাৰিডালৰ মাছটো ফোপোলা হয়। বনাবৰ সময়ত ঠাৰিবিলাকৰ চুচ গুচাই ল'ব লাগে। আমাৰ বহুতে হয়তো চেংমৰা চিনি নাপায়, মই সেইকাৰণে ওচৰৰ পৰা এবাৰ দেখাই দিলোঁ। মই কেইপিচমান মাছ ভাজি ল'লোঁ। এই চেংমৰা বহুত ধৰণে খাব পাৰি, ভাজি বনাই খাব পাৰি, কোনোৱে মাংসৰ লগতো বনাই খায়। মই কিন্তু টেঙা আঞ্জাহে বনাইছোঁ আজি। মাছ ভজা হৈ গ'ল, সেইখিনি তেলতে কেইটামান মিঠি গুটি দি দিছোঁ। মিঠি গুটিকেইটা ফুটিলে তাতে মিহিকৈ কাটি থোৱা শাকখিনি যোগ কৰি দিম। মাছৰ আঞ্জাৰ কাৰণে শাক যিমান পাৰি মিহিকৈ কাটিলে খাবলৈ বেছি ভাল হয় আঞ্জাখন। ইয়াতে এতিয়া হালধি আৰু সোৱাদ অনুসৰি নিমখ যোগ কৰি দিম। এনেদৰে এই থলুৱা শাকেৰে দি মাছৰ আঞ্জা বনালে গৰমত খাবলৈ বৰ ভাল হয়। এতিয়া অলপ সময়ৰ বাবে ঢাকি দিম। ইয়াতে মই 2টা বিলাহী আৰু আগতে সিজাই ৰখা 2টা আলু যোগ কৰি দিছোঁ। সেইটো আপোনালোকক দেখুওৱা নহ'লে আপোনালোকেও এনেকৈ যোগ কৰি দিব। শাক আৰু বিলাহী সিজিলে তাতে পানী যোগ কৰি দিব। মই 2 গিলাচমান পানী দিছোঁ। আপোনালোকে আঞ্জাখিনি কিমান পাতল কৰে সেই হিচাপত পানীটো দিব। এতিয়া আকৌ অলপ সময়ৰ বাবে ঢাকি দিম। আঞ্জাখন ভালকৈ উতলিলে তাতে আগতে ভাজি ৰখা মাছখিনি যোগ কৰি দিম। আপোনালোকে চেংমৰা দি পেলাই মাছৰ টেঙা বনাই খাইছেনে? যদি নাই খোৱা এইবাৰ পৰা বনাই খাব পাৰিব। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে আকৌ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মাছৰ আঞ্জা উতলিলে তাতে মই অকণমান নেমু ৰস যোগ কৰি দিছোঁ। গৰমত মাছৰ টেঙা খাবলৈ বৰ ভাল লাগে। এয়া মোৰ মাছৰ আঞ্জা হৈ গৈছে। এতিয়া এটা বাটিত গোটেইখিনি উলিয়াই লওঁ। চাওকচোন, দেখিবলৈ ৰংটো ইমান ধুনীয়া হৈছে। গৰমত এনেকুৱা টেঙা আঞ্জাখন দেখিলেই ভাত খাবলৈ মন যায় নহয়নে? আপোনালোকে বনোৱা নাই যদি বনাই চাব।